এসে খাই কি বল করবা লাগবে যেনকে সেনকে এই ভৰ দুপৰীয়া 2টা বজাত মই ছাতৰ ওপৰত আহিছোঁ ৰাতিপুৱাৰ পৰা ভাবি আছিলোঁ আহিম বুলি কিন্তু সময় মিলাব নোৱাৰিলোঁ আৰু আবেলিলৈকেতো হবিজ বনাবই হ'ব সেইকাৰণে উপায় নাই আৰু এই দুপৰীয়াখনে আহি আছোঁ আচলতে বহুত দিন হ'ল ছাতৰ ওপৰত অহা নাই ছাতৰ ওপৰত অকণমান খেতি বাতিও আছে চাওঁ আজি খেতিখনৰ অৱস্থা কি আৰু এইখিনি সময়ত যিহেতু আমাৰ পানী নোহোৱা হৈ যায় পানী কমি যায় এইটো টাইমত পানী চানীও ভালকৈ দিব পৰা নাই আৰু চাওকচোন একদম ৰ'দ দেখুৱাই আছোঁ ৰ'ব কেনেকুৱা টিকা ফাটা ৰ'দ আৰু ৰ'দৰ কাৰণে এয়া প্ৰটেকশ্যন লৈ আহিছোঁ কেপ পিন্ধি ল'ম লৈ দেখুৱাম ৰ'ব আপোনালোকক এয়া চাওকচোন পানী নাই কাৰণে এইবোৰ বেঙেনা চেঙেনা পূৰা মৰি গ'ল ডাল ভেন্দি আছিলে আৰু এই অমৰাডাল মই আগতে আপোনালোকক দেখুৱাইছোঁ এই অমৰাডাল চিডলেছ মানে গুটি আছে ভিতৰত কিন্তু একদম কোমল চুবাই খাব পাৰি ৰ'ব দুটা লাগি আছে এতিয়া লাগিব আৰু ভালকৈ মই আপোনালোকক খাই দেখুৱাই আছোঁ ৰ'ব সেইটো কেপচেপ পিন্ধি লৈছোঁ দেই এয়া চাওকচোন আৰু ইমান টেঙা চেঙা নাই অকণমান টেঙা বঢ়িয়া খাবলৈ লাগে এডাল এতিয়া লাগিব আৰু লাহে লাহে কোমল পাত ওলাইছে ইমান ধুনীয়া কোমল পাত আহিছে ধনিয়াবিলাক চাওকচোন গুটি ওলাই গ'ল নাহোঁতে এডাল মৰিয়ে গ'ল এডাল টেঙা কি টেঙা এতিয়া কমলাৰ নিচিনা নাজানো কি টেঙা এই ফুলিছে এডাল বৰ ধুনীয়া ফুলৰ গছ এডাল নেমু বহুত অজস্ৰ নেমু আছিলে অজস্ৰ মানে কি 6ডালমান নেমু আছিলে কিন্তু পানীৰ অভাৱত চব মৰি গ'ল এই ড্ৰামবিলাকত নেমু আছিলে মৰি গ'ল সেইকাৰণে উঠাই পেলাই দিলোঁ আৰু চেৰি টমেটোডাল চাওক কি ধুনীয়াকৈ লাগিছে ভেন্দি লাগিছে সেইটো গোল নেমু লাগি আছে পানী নাই জানেনে পানী নাই কাৰণে আমাৰ অৱস্থা বেয়া হৈ গৈছে খেতিৰ এডাল ভেন্দিৰ গছ পাত ভেন্দিডাল চাওক না পাত তাত নাই 2-3টা ভেন্দি লাগি আছে পিনে এয়া বেঙেনা লাগিছে আজি ছিঙিব লাগিব এডাল আম ফুলে কিন্তু এতিয়ালৈকে লগা নাই ফুলে আৰু ফুলটো সৰি যায় এডাল আম এইবিলাক ধনিয়া বেয়া হৈ গ'ল মধুৰি খেতি আছিলে অলপ কিন্তু এয়া আৰু এইয়া চেৰি টমেটো ইমান ধুনীয়াকৈ লাগি আছে এতিয়া ছিঙিম এডাল নেমু গছ উঘালি মানে কাটি পেলোৱা হৈছিলে আকৌ পোখাই ধুনীয়াকৈ লাগিছে এইবিলাক চেৰি টমেটো ঢেৰ হৈছে চব ছিঙিব লাগিব আৰু বেঙেনা লাগি আছে এইবোৰ ছিঙিম এতিয়া এইয়া বেঙেনা জলকীয়া লাগিছে পানী নাই কাৰণে মোৰ খেতিৰ একদম অৱস্থা বেয়া হৈ গৈছে আৰু এয়া বিলাহী লাগিছে ঢেৰ বিলাহী আছিলে চব পচি সৰি গ'ল কি কৰিম আৰু উপায় নাই পানী নাই যিহেতু আৰু কিনি পানী দি থাকিম পানী কিনিয়ে থাকিব লগা হৈছে খাব ঘৰত মানে মানুহে ব্যৱহাৰ কৰিবৰ কাৰণে পানী নোহোৱা হৈছে আৰু খেতিত ক'ত পানী ইমান দিব পাৰিম সেইকাৰণে খেতিবিলাক বেয়া হৈ গৈছে বেয়া লাগে কিন্তু উপায় নাই যিখিনি বচাই ৰাখিব ৰাখিছোঁ আৰু অলপ বেছি লেকচাৰ মাৰি নাথাকোঁ এতিয়া একদম খেতি ছিঙোগৈ বেঙেনা বিলাহী আৰু একদম কেপচেপ পিন্ধি লৈছোঁ বহুত ৰ'দ সেইকাৰণে খেতি কৰি ভাল লাগে কিন্তু খেতি পানী চানী দিব পাব লাগে পানী চানী দি ধুনীয়াকৈ ৰাখিব পাৰিলে খেতি কৰি বহুত ভাল লাগে কিন্তু পানীয়ে নাথাকে এইখিনি সময়ত চাওকচোন ইমান ধুনীয়াকৈ দেখিছেনে ৰঙা হেল্ল' ফ্ৰেণ্ডছ কি খবৰ আপোনালোকৰ আশা কৰোঁ আপোনালোক সকলো ভালে আছে কুশলে আছে হেপী আছে আৰু হেল্থি আছে ডলি বৰুৱাছ ব্লগৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ এয়া চাওক ৰাইজ মোৰ পূৰা প্ৰায় 6-7 কেজিমান হ'ব চেৰি টমেটো বেঙেনা কেইটামানো আছে কিন্তু ইয়াতে মানে 90% চেৰি টমেটো গতিকে বহুতখিনি ছিঙিলোঁ আজি এক ডলা
চাওক কিমান ছিঙিছোঁ এতিয়া এইবিলাক ভগাই ভগাই দিম আৰু হাত চাওক না সেইকাৰণে খেতিয়কসকলক কয় মাটিৰ মানুহ বুলি মই সেই ছাতৰ ওপৰত থকা চেৰি টমেটোকেইটা ছিঙোতেই মোৰ হাতৰ অৱস্থা এয়া আৰু খেতিয়কসকলেতো মাটিতেই কাম কৰি থাকে সেইকাৰণে তেওঁলোক সঁচাকৈ মাটিৰ মানুহ এয়া বেঙেনা এইবাৰ খুব ভাল হোৱা নাই মই কৈছোঁ ন একদম পানীৰ অভাৱ সেইকাৰণে তথাপিও খাব পৰা হৈছে টমেটো কিন্তু তামাম হৈছে মানে কণ বিলাহী আৰু যিসকল ভিউৱাৰ্ছে কণ বিলাহী খাই ভাল পায় তেওঁলোক মোৰ ঘৰত আহিব পাৰে মই বেলেগ দিব নোৱাৰিলেও অলপ হ'লেও কণ বিলাহী আপোনালোকক দি পঠিয়াব পাৰিম জলকীয়াও আনিছোঁ জলকীয়াও অলপ হৈছে 1 পোৱা মানে হ'ব নেকি 1 পোৱামান জলকীয়া ছিঙিব পাৰিছোঁ এইকেইটা হৈছে বেঙেনা অৱস্থা বেয়া হৈ গৈছে কেপচেট খুলিলোঁ হাতটা ধুই লওঁ এতিয়া ভোকো লাগিছে পিয়াহো লাগিছে বহুত গৰমত নেমু চৰ্বত খাব মন গৈছে কিন্তু চৰ্বত নাখাওঁ কাৰণ খালি পেটে আছোঁ ন ব্ৰেড টেড কিবা কিবি খাইছোঁ যদিও ভাতটো খোৱা নাই গতিকে গেছ হৈ যাব পাৰে সেইকাৰণে ভাবিছোঁ বানানা চেক খাম এতিয়া বলক বানানা চেক বনাওঁ আৰু বানানা চেক বনাবৰ কাৰণে এয়া মই লৈছোঁ 2 গিলাচ গাখীৰ যেহেতু আমি 2টা মানুহ সেইকাৰণে 2 গিলাচ গাখীৰ লৈছোঁ আৰু ইয়াত মেইন ইনগ্ৰেডিয়েণ্টছ মানে বানানা চেক যেহেতু বানানা লাগিবই গতিকে বানানা দিম মই 5টা মালভোগ কল এয়া মালভোগ কলবিলাক বৰ বেছি ডাঙৰ নাথাকে সৰু সৰু থাকে সেইকাৰণে মই 5টা দিম এনে ডাঙৰ যদি জাহাজী কল হয় 3টামান দিলেই হয় এয়া কল 5টা দিছোঁ মই আৰু এতিয়া ইয়াত দিম মই আলমণ্ড এয়া আলমণ্ড 6-7টামান খিচমিচ দিছোঁ অলপ আৰু মই দিছোঁ ইয়াতে তালমিচিৰি আপোনালোকে তালমিচিৰি জেগাত চেনিও দিব পাৰে আৰু আপোনালোকে কাজুও দিব পাৰে মোৰ আজি কাজু নাই গতিকে গোটেইখিনি মিক্স কৰি এতিয়া মিক্সিত মই আৰু মোৰ ছাতৰ ওপৰৰ পৰা আহি বহুত বেছি গৰম লাগিছে সেইকাৰণে ইয়াত মই আইচ মিক্স কৰি দিছোঁ আপোনালোকে এইটো অপশ্যনেল কোনোবাই খালে দিব নাখালে নিদিলে হ'ল ভোকে পিয়াহে পূৰা আগুৰি ধৰিছিল আৰু ঠাণ্ডা ঠাণ্ডা চেকটো খাই বিৰাট ভাল লাগিছে শান্তি পাইছোঁ একদম আৰু এয়া মোৰ মিষ্টাৰে নাৰিকলৰ গাখীৰৰ দৈ বনাইছে নাৰিকলৰ গাখীৰটোত আমাৰ এয়া নৰ্মেল যিটো দৈ সেইটো মিক্স কৰি থৈ দিছে নাজানো কেনেকুৱা হয় আজি ফাৰ্ষ্ট টাইম বনাইছে চাওঁ আৰু এয়া কোকোনাট মিল্কৰ এনেকুৱা টেমা আহে এই টেমাৰ পৰাই দিছে মিল্কটো কোকোনাট মিল্কটো চাই লওঁ কেনেকুৱা হয় বেয়াই লাগে বেঙেনা কিটা কিবা ভাল হোৱা নাই বেঙেনা কিটা গ্যাৰান্টিও নাই ভাল নে বেয়া তথাপিও ঘৰৰ বুলি 2-3টা দিওঁ আৰু এটা বাইদেউ হতৰ এটা ভবে জতৰ আৰু এটা দেখা দা এটা বেঙেনা নিদি বেঙেনা কিটা ভাল নহয় हो गया बाजार समाप्त राजूक मातोक सुन শুনিছে নে ৰাজুক মাতি দিও এইখিনি লৈ যা আমাৰ ৰাজু আহি গৈছে এই দুটা নিয়া
কিনে শুনা মই কওঁ ডাঙৰটো বাইদেউহঁতৰ মানুহ বেছি নহয় এই ডাঙৰটো পোলাটো বাইদেউহঁতৰ আৰু সৰুটো তোমালোকৰ কি এইটো এইটো কেঁচাই খাবি যেনকে ইচ্ছা এনেকে খাবি ই এটা মক্কেল মানে খাই কিনে বইল কৰিলে বেছি ভাল নাখাকে যদি বইল কৰে ভাল নহয় খাই কিনে বইল কৰিবি তই কেনেকে খাই কিনে বইল কৰা ক'ত টিকলাই চাইকেল চলাই ক'ত আমার টিকলি তামাম সাইকেল চলাইছে বাহ ওয়াও উই বাহ ওয়ালে গাড়ি আর আমার লায়ো সিম্বাক সাউকরাইস লায়ো সিম্বা সিম্বু কি সিম্বু কি যে কি ভাবছে মই ক'বাত যাম লায়ো ভাজা বস্তু নহয় নিমখ নাই খাইছোঁ ৰসগোল্লা খাইছোঁ আৰু ৰসমলাই খাইছোঁ নাই কোনে কৈছিল আমাৰ নিয়ম এতিয়া মানে নিয়মবিলাক কমে কমে আহিব লগা হৈছে মানুহবিলাক বেমাৰী হৈ যোৱা নাই ইমান সেইটো খুৰাই কৈ থৈ জানে খুৰাই শাস্তি পাইহে বেছি চুগাৰ তেওঁ আৰু কেতিয়াও নকয় যে মই চুগাৰ থকা মানুহ নাখায় তেওঁ খাই ভাল পাইছে খাই ভাল পাইছে আমাৰ গোটেইকেইটা মানে খুৰা দেউতা চবে ভুগি আছে খাই ভাল পোৱা গাইজ মোৰ এয়া হেৰি দেই একদম সৰু বচপন কা সাথী একদম সৰু কালৰ ক্লাছ 5ৰ পৰা আমি একেলগে পঢ়িছিলোঁ মিতালী আৰু একটু জানে একটু চিনিয়ে পাই ননন মোৰ বিজু ইহঁতে আজি জাচা লৈ আহিছে মই মানা কৰিছিলোঁ ইহঁতক জাচা জাচা আনিব আহিলে আৰু বৌয়েকৰ খবৰ ল'ব ফ্ৰেণ্ডৰ খবৰ ল'ব ন ঘৰৰ মানুহ আৰু এয়া চিনি পাইছেনে আপোনালোক সকলোৰে মৰমৰ কুহি আৰু আমাৰ হ'বলগীয়া ভতিজা বোৱাৰী তাই সিহঁতৰ ঘৰৰ পৰা বাইদেউহঁত আহিছে মানে তাইৰ মাক আহিছে খুৰীদেউক আহিছে এয়া ভতিজা ল'ৰা ইয়ে বিয়া পাতিব তাইক হ'বলগীয়া বোৱাৰী আৰু জাচালৈ আহিছে আৰু চাওকচোন কিটচেনৰ অৱস্থা মানুহ আহিলে দৌৰা দৌৰি কেনেকুৱা হয় আৰু প্ৰিয়ংকাহঁতে লৈ আহিছে জাচা আৰু জাচাৰ লগতে আৰু কিবা আনিছে এয়া ঘৰৰ পৰা ধুনীয়া ভাপত দিয়া পিঠা বনাই লৈ আহিছে থেংক ইউ প্ৰিয়ংকা আৰু বাইদেউ মানে প্ৰিয়ংকাৰ মা থেংক ইউ দিছোঁ খুৰীদেউ চবকে আৰু আজি মোৰ মনটো বৰ ভাল জানেনে বিলাহী ছিঙিছিলোঁ যে দুপৰীয়া আৰু বিজু আৰু মিতালীকো বিলাহী দি পঠিয়াব পালোঁ আৰু ঘৰৰ বস্তু এনেকৈ ভগাই দিব পাৰিলে মনটো ভাল লাগে সেইকাৰণে ভাল লাগি আছে আজি মনটো আৰু মই হবিজ খাম এতিয়া হবিজৰ মানে ভাতৰ যোগাৰ কৰি আছোঁ আৰু আজি অকণমান দেৰিয়ে হৈ গ'ল একো নাই হৈ যায় কেতিয়াবা দেৰি আৰু মই সোনকালে খালেও মোৰ মিষ্টাৰে দেৰিকৈ খায় তেওঁ কেতিয়াও সেই সন্ধিয়াৰ আগে আগে ভাতটো খাব টান পায় এদিন দুদিনহে খাইছে নেকি মোৰ সদায় তেখেতৰ সদায় দেৰিয়ে হয় মইহে টাইমলি খাওঁ আজি অকণমান দেৰি হ'ল একো নাই ভাল লাগিল মানুহখিনি আহিল আৰু এয়া মই দেখুৱাইছিলোঁ যে বিলাহী এনেকৈ অকল জলকীয়া আৰু বিলাহী বেলেগ একো নাই এনেকুৱাকৈ কৰি ল'লোঁ খাই ভাল লাগিব আজিৰ ভিডিঅ'টো ইমানটা সামৰণি মাৰোঁ আপোনালোকৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে জনাব যদি অকণমান হ'লেও ভাল লাগিলে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কৰিব শ্বেয়াৰ কৰিব
Thank you for watching. Bye bye.